আপোনালোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৰে ভাল মোৰটো ভালেই বাৰু আৰু ভাল বেয়া সব মিক্সডেই মোৰ কাৰণ লকডাউনত বহুত কাম কৰিবলগীয়া হৈছে আই ডোন্ট লাইক কাম ইউ নো বহুত হেভি দুখ কিন্তু উপায় নাই কৰিব লাগিব এতিয়া বনাই আছে দাদাই এয়া ছাগলীৰ ঠেঙৰ চুপ মানে কাৰি বুলি ক'ব পাৰি আৰু খুব হেল্ডি হয় কিন্তু ৱাৰ্নিং এটা আছে যিবিলাকৰ হাই প্ৰেছাৰ হাই বিপি আছে তেওঁলোকে প্লিজ এইবিলাক বস্তু এভইড কৰিব কাৰণ প্ৰচুৰ পৰিমাণে ভিটামিন আছে সকলোৱে জানে যিহেতু ছাগলীৰ ঠেঙত বহুত কেলছিয়াম থাকে আমাৰ আচলতে ঘৰত আগতে নাখাইছিল দেই মানে আমি নাখাইছিলোঁ আৰু ইমান মানে ভাল খোৱা বস্তু বুলি নাভাবিছিলোঁ দেউতাই খাই ভাল পায় দেউতাই বোলে আগতে খায় কিন্তু এতিয়া আমাৰ মৰমৰ দাদাজনে এতিয়া মানে সি এই ছাগলী মাংসটো তাৰ ছাগলীৰ ঠেং সি ভাল ৰান্ধনিও এইটো বস্তুৰ আৰু সি খায়ো ভাল পায় সেইকাৰণে আনেও এয়া আমি খাব লৈছোঁ ৰাতিপুৱাৰ ভাত ছাগলীৰ মাংস উইদাউট মছলা মানে খুব কম মছলা মা আৰু দেউতাৰ ডিমাণ্ডত নহয় মা আৰু বাৰ ডিমাণ্ডত দেউতাই বনাইছিল তথাপিও খাই ভালেই লাগিলে বাৰু এতিয়া আহোঁ ৰেচিপিটোৰ ফালে দাদাই বনাইছিলে এয়া দুপৰীয়া সময়ত আৰু এয়া ছাগলীৰ ঠেং আনি কিনে ভালদৰে চাফা কৰি পানীত সিজাইছে আৰু মছলা দিছে পিঁয়াজ দিছে নহৰু দিছে আদা দিছে আৰু লগতে নিমখ অকণমান দি সিজাইছে আঠটা নটা হুইচেল যোৱাৰ পিছত ঠাণ্ডা হোৱাৰ পিছত হুইচেল আকৌ যেতিয়া যাব তাৰ পৰা নমাই আনিলে কিন্তু পানীখিনি পেলাই দিয়া নাই আৰু এয়া তেলত পিঁয়াজ দিছে পিঁয়াজখিনি ভাজিছে তাৰ পৰা কেঁচা জলকীয়া নহৰু আৰু আদাৰ পেষ্ট দিছে কিন্তু সেইখিনি ভাজি লোৱা নাছিল তাৰ নাভাজাকৈ ওপৰতে মাংসখিনি দি দিলে সিজোৱা মাংসখিনি তাৰপিছত অলপমান ভাজি ল'লে ইয়াত আৰু যিহেতু ছাগলী মাংসৰ অলপ গোন্ধ থাকে চুপত অলপ গোন্ধটো আহি যাব পাৰে সেইকাৰণে গৰম মছলা আৰু ৰেড চিলি পাউডাৰ ইউজ কৰিছে আপোনালোকে মানে জিৰাৰ গুড়ি এনেকৈ যিটো নৰ্মেল ঘৰত থাকে সেনেকৈ দিব পাৰে তাৰপিছত আকৌ ভালদৰে ফ্ৰাই কৰি লৈছে আৰু এয়া পানী যিখিনি আমাৰ মছলা বাতিটো থাকি গ'ল মিক্সাৰ বাতিটোত তাৰ পৰা অলপ দিছে এইবিলাক আমাৰ অসমীয়া আৰু ভাৰতীয়ৰ উৎকা নিয়ম আছে গতিকে অলপ তলত লগাৰ নিচিনা হৈছিলে মাংসখিনি সেইকাৰণে পানীখিনি দি ল'লে বাৰু আৰু তাৰপিছত মাংস দুপিচমান আঁতৰাই ল'লে এটা বাতিত আৰু তাতে বাতিটোত এতিয়া ভালদৰে থেতালি ল'ব যাতে তাৰে যিটো ফ্লেভাৰ সেইটো পানীখিনি মানে চুপখিনি যাতে আহি যায় যিহেতু চুপ বনাইছে গতিকে চুপত ফ্লেভাৰটো আহিবই লাগিব গতিকে চুপত দিবৰ কাৰণে এইখিনি ভালদৰে একবাৰ থেতালি ল'ব এক্সট্ৰাকৈ উলিয়াই যেনেকৈ আলু বটে মাংস দিবৰ কাৰণে তেনেকৈ কিছুমানে উলিয়াই লৈ বটে ন তেনেকুৱা টাইপত আৰু তাৰপিছত এইখিনি আকৌ তাতে দি ভালদৰে উতলিব দিছে এতিয়া যিটো হৈ আছে ন গ্ৰেভি টাইপত এইটো খাই যে জুই লাগে জুই ইমান টেষ্টি হয় খাবলৈ কিন্তু মানে আমাৰ যিহেতু আজি চুপ বনাম বুলি ভাবিছিলোঁ গতিকে পানী দিবই লাগিব আৰু এয়া দাদা আৰু কিবাকিবি মছলা দি আছে মিট মছলা দিলে আৰু কিবাকিবি দিলে বাৰু মই নাচালোঁ ইমান কিন্তু মছলা দিছে আপোনালোকে যিখিনি খাব বিচাৰে আপোনালোকৰ কাৰণে সেইখিনি মছলা আপোনালোকে দিব মেইন কথা ছাগলী মাংসৰ গোন্ধটো যাতে চুপখিনিত নাহে সেইকাৰণে বেলেগ বেলেগ মছলা ইউজ কৰা যায় এনেই কেঁচা জলকীয়া নহৰু আদাৰে হৈ যায় আৰু তাৰপিছত পানীখিনি দি দিলে যিখিনি পানীত মাংসখিনি সিজাইছিল সেইখিনি পানী দি দিলে আৰু ইয়াৰ পৰা এটা ভালকৈ উতল আহিলে ৰেডি টেষ্টি খাইছে আৰু অলপমান পিছত অফ কৰি দিব দিছে দাদাই আৰু এইবিলাক হ'ল সা সৰঞ্জাম লেতেৰা কৰি দিয়া এইবিলাক মই চাফা কৰিব লাগিব কৈছোঁ যে আমি দিনটোত একবাৰে ভাত খাওঁ বাই দুবাৰ খায় কাৰণ তাই আগৰ পৰাই খায় বিয়াৰ আগতেও খাইছিলে বিয়া হৈ যোৱাৰ পিছতো খায় আৰু তাই ব্ৰেষ্ট ফিডিং কৰি আছে গতিকে তাই খাবই লাগিব তাই দুবাৰ খায় কেতিয়াবা এবাৰো খাই তাই কিন্তু আমি এবাৰে খাওঁ সেইকাৰণে দুপৰীয়াৰ চাহ খাব অলপমান মানে তাগৰা নাস্তাৰে কৰিব লাগে আৰু সেইটোৰ গোটেইখিনি জিম্মা মোৰ ওপৰত মানে গোটেইখিনি জিম্মেদাৰী মোৰ ওপৰত এতিয়া মই কিবা বনাব লাগিব তাৰে চাই আছোঁ কি বনাব পাৰোঁ সেইখিনি অকণমান কৰিম তাৰপিছত আৰু ঢেৰ কাম আছে মই ভাবিছিলোঁ আজি ব্লগটো নকৰোঁ কিন্তু এনেকুৱা এটা ইউনিক ৰেচিপি অহাৰ পিছত ব্লগটো যিহেতু ষ্টাৰ্ট কৰিছোঁৱে গতিকে ইমান এনেকৈ চুটকি মাৰিলে কেনেকৈ শেষ হ'ব হয়নে নহয় অকণমান দীঘলীয়া কৰি দিওঁ ঠিক আছে ভিডিঅ'টো শেষলৈকে চাব ৰেচিপিটো কেনেকুৱা লাগিল জনাব আৰু নিজে ট্ৰাই কৰি চাব নিমখ কম হৈছে দেখাব পাই দে নিমখ কম হৈছে তাইৰ কাৰণে আজি উইদাউট মছলা মাংস খাইছোঁ আমি তাই আৰু মাৰ কাৰণে দে মোক খাবা দি অকণমান নিমখ কম উঠি হৈ যাব চলি যায়
খালি মাংস খাই ভালে Our process, can you see? Maka semua obhar garam, bahut garam. Tuh hat ke besi alap garam tu, nakhe khamulai. Akal mukhana tu iman hini. Iblak hat bori, iblak tu sabo ya bhat. Aro isu suli ke dal? Mau yang upar gati tu hidu. Iya iya. Ata fitral gitu pura uti saya itu dah apa nama? Pura uti saya iblak sali bol lagi bol, tapi bona bol lagi bol. Mau gitu suzi bona tu menik sebar tu mai. Into my sali gina magdi mai banam atar bisoto aru kiman dangor dangor kam ase amar mar okotha ami mongole thaka dinore pora filter kori pani ho amar mane sok eta hoy goise amar ghoror amar yate iman iron nai amar pani hini dongkolor pani iman nai kintu mane filter kori haro kolone mongole pora ta trending amar mane eta heri choli ase Hei kan? Bina filter mana mah? Tapi pani nak hai, tapi mah dalam lagu-lagu kami umaroh. Mar muka iman pani hai, muka tu tak kau cakap. Iman pani ke hawa lagi. Muka pani muka hawa, muka bawa korang lagi. Mur kono mana pani mana liter roh? Pani kat dalam lagu hai. Tapi ni saya liter dua liter tiga liter pani ke hai. Botol muka khati, botol khati botol hai kori deh. Itu hai apa pani korang lagi? Mai proses itu lagi ya guys sih, gel kod. Wah mai, koi. Tik menang gak udah saya aja. Kalau mau buat kos tadi beli, hikannya mana mai? Bisa panas sih. Mau mana itu dah baru untuk kos tuan ini dia. Mai mana sih? Mau pani ini bawa ini maru. Mada kia pani ini filter kau ni maru. Bye mai, bye mai. Lihat tu, kami sudah ham. Mau ini sudah. Ikan sama ni tu aje. Mau ikan sama orang jelly bana mula habis silo. Itu yang kita ni season khusus jawab. Apa? Ada ibla botol. Ada. Kami susah kalau pasang dulu etiam mau panih orang. Tuh semua botol kita. Anak nak tak ini? Saya dulu dulu kau di rumah ada. Ini ada botol tequila. Ini ada botol tequila. Bud. Kita baru bisa ni. Apa roh? Ada hisap besar tu. Kan alap puri bati koro, puri kosa boleh ibu piano kloy, mana pagi nak kloy. Tadi tu niom eh, ini tu hujan dunia ke hujan. Dupori ya, kami setia mana kami berbani khapur khapur, kami tak dunia ke dupori hari itu dia bay. Setia ki khubo mana, khubo lai seru. Kule, iya, kandi se. Tapi mana khair bay se. Itu time tar puri bos wajah ki gombah, hi itu time uti bay. Atau jadi na khair thakai, by sense kunwa jadi na khair thakil. Hidna hanya tar mana hi.
যদি নিনিও মানে বাহিরত কেতিয়াবা বৰষুণ দিলে দিব টান পাওঁ আৰু কেতিয়াবা এনেও মন নাযায় নিনিও তেতিয়া মানে সি কান্দা কাটা নিবই লাগিব কোনোবাই হ'লে দিওঁ মই বিশেষকৈ মুখটো দেখিছে একটা অৱস্থা নাই মই ক'লোঁ মোৰ বহুত গৰম মই কেনে কাম কৰিব খুবেই টান পাওঁ কাৰণ কামত ভয় নকৰোঁ বাৰু মানে কাম কৰিব বেয়া নাপাওঁ ভালেই পাওঁ যদি মানুহ সহায় কৰি দিব পাৰোঁ কিন্তু এই অৱস্থাটো এনেকুৱা হৈ যায় মানে মই গাটো ধুলোঁ আকৌ দুই মিনিটৰ পিছত আকৌ এনেকুৱা অৱস্থা হৈ যাব কাৰণ মোৰ গৰমটো জোখতকৈ বেছি এতিয়া একেবাৰে ফুৰিব যাওঁতে লগ পাই আছোঁ Hi guys, back to my vlog. মানে মই ফুৰিব গ'লে ভিডিঅ' কৰিম বুলি কৈছিলোঁ কিন্তু মানে কি হয় জানেনে ভিয়ান লগত থাকে আৰু সদায় মানে ভিয়ানক মই লৈ যাওঁ অকণমান আকৌ মোৰ ভাগৰ লাগিলে পাই লৈ তেনেকৈ অলপমান ফুৰাব নিওঁ সদায় মোবাইলটো লৈ যাব আৰু এনেকৈ ভিডিঅ' কৰিবও ভাল নালাগে আৰু মোবাইলটো হাতত থাকিলে বাচ্চাই ধৰিম নে মোবাইলে ধৰিম সেইকাৰণে আজি মই মোবাইলটো নিনিলোঁ চাৰ্জো কম আছিল চাৰ্জত লগাই থৈ গ'লোঁ এতিয়া আমি ফুৰি আহিলোঁ বাৰু বাৰু যি হওক আপোনালোকে লগ পাম নেক্সট ভিডিঅ'টোত যিয়ে হওক ব্লগে হওক চেলেঞ্জ ভিডিঅ'ক যি হওক লগ পাই আছোঁ ঠিক আছে আশা কৰিলোঁ সকলোৰে ভালেই লাগিছে ভিডিঅ'টো ঠিক আছে বাই বাই চেনেলটো Bye bye. Finally, video to here kore mde. Wait. Just joking. This is Coca-Cola. এইখিনিয়ে ভাগত পাইছোঁ আৰু সেইকাৰণে লেবেল দিছোঁ গিলাচকেইটা মানে এনেকুৱা যেন লাগে এইকাৰণে আপোনালোকে এইটো ভাবিব পাৰে এই হ'বই নোৱাৰে হে ঘৰত আছোঁ মই হাউ কেন ইট পচিবল ইজ ইট নট পচিবল বাট তথাপিতো এয়াই কৌ ক'লা এইকাৰণে অলপমান এইখিনিয়ে বাই খাই খাই এইখিনি দি থৈ গৈছে তাকে খাওঁ আৰু ভিডিঅ'টো এনেকৈ শেষ কৰিম দেই হেঁটে ঠিক আছে বাই বাই